বা বাহিৰলৈ ওলাই যাব লাগে সেই সময়ত মই প্ৰায় 3টা ক্ৰীম একেলগে মিক্স কৰি খানো হেতু হৈছে এটা ময়শ্চাৰাইজাৰ এই যেটো সংমিশ্ৰণ বনাব ভালদৰে মিক্স কৰি ৰাতিপুৱাৰ সময়ত মুখখনত খানি ল'ব যদি বাহিৰলৈ যায় তেনেহলে আধা ঘণ্টাৰ আগতে খানিবলৈ চেষ্টা কৰিব ৰাতিৰ সময়ত আপোনালোকে যেটো ক্ৰীম ঘহিব সেই ক্ৰীমটোত সাধাৰণতে ৰেটিনল যুক্ত ক্ৰীম হ'ব লাগে কম গোন্ধ থকা পাতলকৈ অলপ ডাইলুট কৰি পানীৰ লগত মিক্স কৰিহে ঘহে যেন কাৰণ ই আমাৰ নেচাৰেল অইলটো ছালৰ পৰা আঁতৰাই দিয়ে সেইবাবে এই বস্তুবোৰ এই খাদ্যসমূহ ছালখন ভাল ৰাখিবৰ বাবে এভয়েড কৰাটো আৱশ্যকীয় নমস্কাৰ আমাৰ ছালখনৰ প্ৰতি আমাৰ সকলোৰে বিৰাট মৰম নহয় জানো ছালখনত কিবা গুটি উঠিলে বা ডাৰ্ক স্পট পৰিলে বা যদি খুতুৰা পৰে আমাৰ ভাল নালাগে আৰু সেইখিনি নহবৰ বাবে কি যত্ন প্ৰকৃততে ল'ব লাগে সেই বিষয়েও আমি জনা দৰকাৰী বজাৰত পোৱা বিভিন্ন ক্ৰীম ইত্যাদিৰ উপৰিও কিছুমান জীৱনশৈলী চেঞ্জ কৰি আৰু লগতে ছালত কিছুমান ঘৰুৱা প্ৰডাক্ট কিছুমান ব্যৱহাৰ কৰিও বহু ক্ষেত্ৰতে ছালখন ভালে ৰাখিব পাৰি আহকচোন আজি এই ভিডিঅ'ৰ যোগেৰে জানিবলৈ চেষ্টা কৰোঁ যে কেনে ধৰণে আমাৰ ছালখন সতেজতা বজাই ৰাখিব পাৰোঁ কেনে ধৰণে আমাৰ ৰিংকলছ বা খুতুৰা পৰাৰ পৰা বচাই ৰাখিব পাৰোঁ কি খানিব লাগে কি খাব লাগে সকলোখিনি ডিটেইলছত বুজিবলৈ চেষ্টা কৰিম আৰু এই যিখিনি ক'বলৈ ওলাইছোঁ এইখিনি প্ৰায়ে মই কৰি থকা কাম হয় যিখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ 40 বছৰ অতিক্ৰম কৰাৰ পিছৰ পৰাই বহু লোকে ছালখনত বহুখিনি সলনি দেখিবলৈ নিশ্চয় পায় আৰু ঠিক তেনে ধৰণে ময়ো পাইছোঁ আৰু তাৰ বাবেনো কি কৰোঁ কেনেকুৱা ধৰণে কেয়াৰ ল'ব লাগে যিখিনি মই জানো বা কৰোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম আহকচোন ভিডিঅ'টো সম্পূৰ্ণকৈ চাওঁ আৰু লগতে ভিডিঅ'টোৰ কথাখিনি যদি ভাল পায় তেনেহ'লে নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰিব বুলিও মোৰ বিশ্বাস আছে ছালখনৰ যেটো টোন বা মাংসপেশীৰ যেটো শক্তি যাৰ ফলত ছালখন আৰু মাংসপেশী টান হৈ থাকে আৰু উলমি নাযায় তাৰ বাবে আমি কিছুমান ফেচিয়েল এক্সাৰসাইজ কৰিব পাৰোঁ ফেচিয়েল এক্সাৰসাইজ সদায় ৰেগুলাৰলি নকৰিলেও হৈ যায় অন্য মাংসপেশীৰ দৰে ইমান সোনকালে উইকনেছ নাহে কিন্তু তথাপিতো আমি সপ্তাহত 2 দিন বা 3 দিনকৈও কৰিবলৈ চেষ্টা কৰিব পাৰোঁ তাৰ বাবে ফেচিয়েল এক্সাৰসাইজৰ বাবে আপোনালোকে আগতেও মই ভিডিঅ'ত দেখুৱাইছোঁ চমুকৈ মই এই ভিডিঅ'টো আপোনালোকক দেখুৱাই থওঁ সেইটো হৈছে যে আপোনালোকে আঙুলি দুটা এইখিনিত উঠৰ ওচৰত থৈ ল'ব আৰু মুখখনৰ ভিতৰত এয়াৰ ফুল কৰি পেলাই প্ৰেছাৰ দিবলৈ চেষ্টা কৰিব এনে ধৰণে এটো কৰিলে তাৰ পিছতে চকু কেইটা টানকৈ এনে ধৰণে মুদি আকৌ খুলি এনে ধৰণে 10 বাৰ কৰিলে তাৰোপৰি চেলাৰি কেইডাল আপোনালোকে ওপৰতল কৰিব পাৰে 10 বাৰ আৰু দুটা আঙুলি ব্যৱহাৰ কৰি আঙুলিৰে আপোনালোকে চেলাৰি কেইডাল তললে ঠেলিব কিন্তু আপোনালোকে চেলাৰি কেইডাল ওপৰলৈ ঠেলিবলৈ নিজৰ শক্তিৰে চেষ্টা কৰিব এনে ধৰণে ওপৰলৈ যাব কিন্তু হাতটোৱে অকমান ৰেজিস্টেন্স তললৈ দি থাকিব এটো এক্সাৰসাইজ কৰিব পাৰিব আৰু লগতে ওপৰলৈ মুখ কৰি থুতৰিটো আগলৈ দি পেলাই এনে ধৰণেও প্ৰেক্টিছ কৰিব পাৰিব ইয়াত এটা ষ্ট্ৰেচিং ফিল হ'ব ইয়াৰ ওপৰত আৰু ডিটেইলছত জানিবৰ বাবে আপোনালোকে মোৰ ফেচিয়েল এক্সাৰসাইজ ভিডিঅ'টো চাব পাৰিব গোটেই এক্সাৰসাইজখিনি ভালদৰে দেখুৱা হৈছে ফেচিয়েল এক্সাৰসাইজৰ উপৰিও আপোনালোকে মাসাজ কৰিব পাৰে মাসাজ ক্ৰীম ব্যৱহাৰ কৰিব পাৰে যিসকলৰ অইলি স্কিন নহয় তেওঁলোকে অকমান নাৰিকল তেল ব্যৱহাৰ কৰি পেলাই মুখখনত ৰাউণ্ডকৈ খুব জোৰছে নহয় লাহে মাসাজ কৰি দিব পাৰে যাতে তেজ চলাচলটো বাঢ়ি যায় আৰু প্ৰায়ে আমি মাসাজ কৰোঁতে গালখনতো কৰোঁ কিন্তু কপালৰ অংশত নকৰোঁ কপালৰ অংশত আৰু ডিঙিৰ অংশটো আমি কৰিব লাগে অলপকৈ জোৰকৈ প্ৰেছাৰ নিদি মাথু ব্লাড সাৰ্কুলেশন ইমপ্ৰুভ কৰাকৈ মুখখন অকমান গৰম ফিল হোৱাকৈ মাসাজটো কৰিব লাগে এতিয়া যাওঁ দ্বিতীয়টো উপায়লৈ ছালখন ভাল হৈ থাকিবৰ বাবে দিনটো আৰম্ভণি আপোনালোকে এগিলাস নেমু টেঙা চৰবতে কৰিব পাৰে নেমু টেঙাত এন্টিঅক্সিডেন্টছ আছে ভিটামিন সি আছে আৰু লগতে আমাৰ শৰীৰৰ টক্সিনছিনিও বাহিৰ কৰে আৰু সেই গিলাস পানী আপোনালোকৰ শৰীৰটো হাইড্ৰেট কৰিবলৈ সক্ষম কৰে কাৰণ ৰাতি 8 ঘণ্টা 9 ঘণ্টা আমি পানী নোখোৱাকৈ থাকোঁ আৰু সেইবাবে ডিহাইড্ৰেশ্যনত শৰীৰটো যায় সেইবাবে ৰাতিপুৱা এগিলাস যদি নেমু টেঙাৰ চৰবত বা নেমু টেঙা চেপি পেলাই কুহুমীয়া পানী এগিলাস খায় তেনেহ'লে নিশ্চয় আপোনালোকৰ ছালৰ বাবে বিৰাট বেছি ভাল হয় লগতে ওমেগা 3 ফেটি এসিড যুক্ত খাদ্যসমূহ আমি খাবলৈ চেষ্টা কৰিব লাগে যেনেকে ধৰি লওক ফ্লেক্স সিডছ অৰ্থাৎ টিচিগুটি ওয়ালনাটস আখৰোট বাদাম বা আমাৰ বিভিন্ন ধৰণৰ গুটি পামকিন সিডছ বা চিয়া সিডছ এইসমূহ আমি খাই থাকিলে যথেষ্ট পৰিমাণে ওমেগা 3 ফেটি এসিডছ পাব পাৰোঁ যি ছালৰ বাবে বিৰাট বেছি ভাল আৰু লগতে ই কলাজেন সৃষ্টি কৰাত সহায় কৰে সেইবাবে খুতুৰাৰ পৰা আমাক বচায়
দিনটোত ছালখন ঠিক কৰি ৰাখিবৰ বাবে 2.5 লিটাৰৰ পৰা 3 লিটাৰ গৰমৰ দিনত পানী খোৱাটো আৱশ্যকীয় যিহেতু আমি খুব বেছিকৈ ঘামি থাকিলে আমাৰ শৰীৰৰ পৰা যথেষ্ট পৰিমাণে পানী যায় আৰু মাথো আমাৰ পিয়াহ লাগিলেহে আমি পানী খাওঁ কিন্তু প্ৰকৃততে সেইটো নহয় অলপ সময়ৰ মূৰে বা যদি জুখি পেলাই আপোনালোকে খায় 2.5 লিটাৰৰ পৰা 3 লিটাৰলৈকে যদি আপোনালোকে পানী খাই থাকে দিনটোত তেনেহলে আপোনালোকৰ ছালখন সতেজ হৈ থাকিবলৈ নিশ্চয় সহায় কৰিব এতিয়া কম কেইটামান নেচাৰেল ফেস মাস্ক যিকেইটা আমাৰ এন্টি এজিং হিচাপে আমাৰ ছালত কাম দিয়ে গ্লো আনে আৰু স্পট আঁতৰায় আৰু লগতে ৰিংকল ফ্ৰীও কৰে আৰু এইকেইটা ফেস পেক ময়ো মাজে সময়ে সানি থাকোঁ নিশ্চয় ভাল ফল পোৱাৰ বাবে আপোনালোকক ক'বলৈ ওলাইছোঁ ফেস পেক বুলি নহয় আচলতে ঘৰুৱা যিবোৰ আমাৰ বস্তু থাকে সেইবোৰকে আমি সানিলে বহুখিনি ছালখন সতেজ হৈ থাকে প্ৰথমটো হৈছে পকা অমিতাই আমাৰ ছালখনৰ গ্লো আনি দিয়ে আৰু অতি সোনকালে স্পটবোৰ আঁতৰাবলৈও সহায় কৰে বিভিন্ন ধৰণৰ বজাৰত পোৱা ক্ৰীমত পাপায়া এক্সট্ৰেক্ট বুলি লিখা থাকে মন কৰিব সেই পাপায়া এক্সট্ৰেক্ট প্ৰকৃততে পাপায়া কিমান দূৰ আছে কিমান ভিটামিন কিমান নিউট্ৰিশ্যন তাৰ পৰা পাওঁ সেইখিনিতো মই ক'ব নোৱাৰিম কিন্তু আমাৰ বাৰীতে লগা পকা অমিতা যদি মুখত সানো নিশ্চয় তাৰ ভাল বেনিফিটছখিনি আমি পাবলৈ সক্ষম হ'ম দ্বিতীয়টো হৈছে আমাৰ পকা কল খাওঁতে আপোনালোকে তলত যিকণ থাকে সেইকণ পিটিকি পেলাই মুখত সানি দিব পাৰে বা কলৰ বাকলিৰ ভিতৰৰ ছাইডটো আপোনালোকে মুখখনত ভালদৰে সানিব পাৰে তৃতীয়টো হৈছে কমলা টেঙাত ভৰপূৰ পৰিমাণে ভিটামিন চি আছে যি আমাৰ কোষসমূহ ৰিপেয়াৰ কৰাত সহায় কৰে এইকেইটা বস্তু আপোনালোকে মুখত মাজে সময়ে সানি থাকিলে নিশ্চয় ভাল ফল পাব আৰু এণ্টি এজিং প্ৰটেকশ্যন হিচাপেও কাম দিব আন এটা উপায় হৈছে আইচ থেৰাপিয়ে ছালত বহুত ভাল কাম দিয়ে বিশেষকৈ আমাৰ সূৰ্যৰ পোহৰৰ পৰা যিখিনি অনিষ্ট হয় বা ডাৰ্ক স্পটছ পৰে আৰু আমাৰ মুখখন ক'লা পৰি যায় টেণ্ট হৈ যায় সেইখিনিৰ পৰা বচাবলৈও আইচ পেকে সহায় কৰে লগতে আমাৰ ছালখন টান কৰি ৰাখিবলৈও সহায় কৰে আৰু যেতিয়া আইচ পেক সানে তেতিয়া আপোনালোকৰ ঠাণ্ডাৰ বাবে আপোনালোকৰ যিবোৰ ধমনী হয় যিবোৰে আমাৰ কোষত তেজ চলাচলৰ ছাপ্লাই কৰে সেই ধমনীসমূহ ঠাণ্ডা পোৱাৰ বাবে ঠেক হৈ যায় কিন্তু যেতিয়াই আপোনালোকে আইচ পেকটো সানি শেষ হৈ যাব তেতিয়া আপোনালোকৰ বডি টেম্পাৰেচাৰটো বাঢ়ি যাব কাৰণ ই ঠাণ্ডা কৰি দিলে গালখন আৰু বডিয়ে ৰেগুলেট কৰিবলৈ চেষ্টা কৰিব আৰু বেছি টেম্পাৰেচাৰ বঢ়াবলৈ চেষ্টা কৰিব যাতে গালখন নৰ্মেল টেম্পাৰেচাৰলৈ আহে আৰু সেই প্ৰচেছটোত যথেষ্ট পৰিমাণে ব্লাড ফ্ল' বেছিকৈ আমাৰ মুখৰ অংশলৈ আহিবলৈ আৰম্ভ কৰে আৰু সেইবাবে মুখখন ভাল হয় ছালৰ বাবে ভাল হয় সতেজতাও বঢ়ায় আইচ থেৰাপিৰ বাবে কেতিয়াও ডাইৰেক্ট বৰফ মুখত কেতিয়াও নাসানিব কাৰণ আইচ বাৰ্ণ হোৱাৰ চান্সেছ খুব বেছিকৈ থাকে সদায় এখন পাতল গামোচা বান্ধি ল'ব আৰু তাৰ পিছতে মুখখনত ভালদৰে এনেধৰণে ঘূৰাই সানিবলৈ চেষ্টা কৰিব বহুতকে দেখিছোঁ যে ডাইৰেক্ট আইচ কিউব মুখত সানে কিন্তু আপোনাৰ ভাগ্য ভাল থাকিলে একো নহয় কিন্তু ভাগ্য বেয়া থাকিলে সেই আইচে স্কিনৰ বাৰ্ণ কৰিব পাৰে যিটো আমাৰ গৰমতকৈও বেছি গৰমে যিমান পুৰে ঠাণ্ডাৰ পৰা যদি আইচ বাৰ্ণ হয় তেনে ক্ষেত্ৰত আপোনালোকৰ ছালখন বেছিকৈ অনিষ্ট হোৱাও দেখিবলৈ পোৱা যায় ছালৰ যিটো ডেইলি আমাৰ স্কিনৰ ৰুটিন হ'ব লাগে সেই ৰুটিনখন ডেইলি বহুত চিম্পল কৰি ৰাখিব লাগে যাতে আমি সময় পাওঁ সেইখিনি কৰিবলৈ আৰু লগতে আমাৰ এলাহো নালাগে আৰু ভালদৰে কৰিবলৈ সক্ষম হওঁ এখন চিম্পল ৰুটিন যিটো মই ফ'ল' কৰোঁ আপোনালোকেও সেইখিনি কৰিব পাৰিব ৰাতিপুৱা শুই উঠি পেলাই যেতিয়া আপোনালোকে গা চা ধুই ক্ৰীম ঘঁহে বা বাহিৰলৈ ওলাই যাব লাগে সেই সময়ত মই প্ৰায় 3টা ক্ৰীম একেলগে মিক্স কৰি সানো সেইটো হৈছে এটা মইশ্চাৰাইজাৰ সেই মইশ্চাৰাইজাৰটো আপোনালোকে যিকোনো মইশ্চাৰাইজাৰ সানিব পাৰে মই কেতিয়াবা পঞ্চ সানো কেতিয়াবা চেটাফিল সানো যিকোনো ধৰণৰ মইশ্চাৰাইজাৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কাৰণ এইবোৰ সকলোবোৰতে প্ৰায় কণ্টেণ্টখিনি একেই থাকে আৰু মইশ্চাৰাইজাৰ এটা প্ৰয়োজন হয় সেইবাবে আপোনালোকৰ স্কিনত চুট হোৱা এটা মইশ্চাৰাইজাৰ ল'লে তাৰ লগতে অকণমান ভিটামিন চি চেৰাম এটা কিনি ল'ব 1 টোপালমান ভিটামিন চি মিক্স কৰিব আৰু লগতে আপোনালোকে অকণমান ছানস্ক্ৰীন মিক্স কৰিব এই যিটো সংমিশ্ৰণ বনাব ভালদৰে মিক্স কৰি ৰাতিপুৱাৰ সময়ত মুখখনত সানি ল'ব যদি বাহিৰলৈ যায় তেনেহ'লে আধা ঘণ্টাৰ আগতে সানিবলৈ চেষ্টা কৰিব আপোনালোকৰ যিখিনি ছানস্ক্ৰীন ব্যৱহাৰ কৰিলে সি আপোনালোকক সূৰ্য পোহৰৰ পৰা বচাব ভিটামিন চি আমাৰ ছালৰ বাবে মহা ঔষধ বুলি ক'ব পাৰি কিয়নো ভিটামিন চিয়ে আমাৰ ছালখন ৰিপেয়াৰ কৰিবলৈ সহায় কৰে আৰু অনিষ্ট হোৱাৰ পৰাও বচায় সেইবাবে ভিটামিন চি চেৰাম 1 টোপাল লগাবলৈ পাহৰি নাযাব আৰু এইখিনি ৰাতিপুৱাৰ সময়ত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে তাৰপিছতে ৰাতিৰ সময়ত আপোনালোকে যিটো ক্ৰীম ঘঁহিব সেই ক্ৰীমটোত সাধাৰণতে ৰেটিনলযুক্ত ক্ৰীম হ'ব লাগে যিকোনো ক্ৰীমেই য'ত ৰেটিনল আছে সেই ক্ৰীমটো ঘঁহিব পাৰে আপোনালোকে যদি মোক সোধে কাৰণ মই জানো যে মই কমেণ্টত পাম যে কেনেকুৱা ধৰণৰ ক্ৰীমত ৰেটিনল আছে মই বৰ্তমান ব্যৱহাৰ কৰা যিটো ক্ৰীম সেইটো হৈছে পিলগ্ৰীম আৰু সেইটো কোনো ধৰণৰ প্ৰমোশ্যনেল ভিডিঅ' নহয় মই জাষ্ট কৈছোঁ আপোনালোকক মই কোনটো ব্যৱহাৰ কৰোঁ কাৰণ বহুতে কোনটো ব্যৱহাৰ কৰিব লাগিব নাজানে সেইবাবেহে কৈছোঁ বহু হয়তো পিলগ্ৰীমতকৈ ভাল ক্ৰীমো থাকিব পাৰে য'ত ৰেটিনলযুক্ত আছে আপোনালোকে আপোনালোকৰ ছালখনৰ অনুসৰি ব্যৱহাৰ কৰিব পাৰিব আৰু মুখখন যেতিয়া চাফা কৰে বাহিৰৰ পৰা আহি পেলাই সেই সময়ত মুখখনত যদি
যদি আপোনালোকে ফেচ ৱাছ ব্যৱহাৰ কৰে যাতে কম চেণ্ট থকা কম গোন্ধ থকা পাতলকৈ অলপ ডাইলুট কৰি পানীৰ লগত মিক্স কৰিহে ঘঁহে যেন কাৰণ ই আমাৰ নেচাৰেল অইলটো ছালৰ পৰা আঁতৰাই দিয়ে বেষ্ট হয় আমাৰ বেচন প্ৰায়ে মই বেচন ব্যৱহাৰ কৰোঁ বেচন লৈ পেলাই আপোনালোকে মুখখনত ভালদৰে মোহাৰি দিলেও ক্লেন্স হৈ যায় চাফা হৈ যায় আৰু নেচাৰেল হয় আৰু ই নেচাৰেল অইলখিনি আঁতৰাই নেপেলায় অৱশ্যে তথাপিতো আপোনালোকে যিমানেই চাফা কৰে সিমানে আমাৰ অইলটো আঁতৰে অলপ পৰিমাণে হ'লেও সেইবাবে সদায় চাফা কৰাৰ পিছত মইশ্চাৰাইজাৰ এটা ঘঁহাটো প্ৰয়োজনীয় লগতে ষ্ট্ৰেছ কমাবলৈ আৰু মাইণ্ডফুল হ'বলৈ চেষ্টা কৰিব ষ্ট্ৰেছ কমি থাকিলে আমাৰ ছালখন ভাল হৈ থাকে আৰু ইমিউন ছিষ্টেম ষ্ট্ৰং কৰি থকা খাদ্যসমূহ যিবোৰে আমাৰ কলাজেন্স বুষ্ট কৰে ছালৰ সেই কলাজেন্স বুষ্ট কৰা খাদ্যসমূহৰ ওপৰত আমি বিশেষ গুৰুত্ব দিব লাগে তাৰে ভিতৰত হৈছে আমাৰ ডাঠ সেউজীয়া শাক পাচলিসমূহ লগতে আমাৰ চিকেনৰ হাড়ৰ যিটো চুপ ব্ৰথ বুলি কোৱা যায় সেইটো আমাৰ ছালৰ বাবে কলাজেন প্ৰডাকশ্যনৰ বাবে বহুত বেছি ভাল হয় বাদাম ইত্যাদিসমূহ ছালৰ বাবে বহুত বেছি দৰকাৰী হয় আৰু সকলো ধৰণৰ ভিটামিন চি যুক্ত ফলসমূহ যেনেকৈ মধুৰি বা মৌচম্বী বা কমলা টেঙা বা আমাৰ নেমু টেঙা এইসমূহ আমাৰ ছালৰ বাবে বিৰাট বেছি আৱশ্যকীয় খাদ্য হয় ইয়াৰ উপৰিও আমি যিমান পাৰোঁ সুগাৰ কোৱান্টিটিটো কমাই ৰাখিব লাগে কাৰণ সুগাৰ যিমানে আপোনালোকে খাব চেনি যিমানেই ব্যৱহাৰ কৰিব সিমানে আপোনালোকৰ এজিং প্ৰচেছটো আগবাঢ়ি গৈ থাকিব ছালখনত বহুতখিনি অপকাৰ কৰে লগতে ৰিফাইন প্ৰডাক্ট ফ্ৰাইড বস্তুৱেও ছালত বহুতখিনি অপকাৰ কৰে আপোনালোকে চাবচোন যিদিনা তেলেতীয়া বস্তু খাব যিসকলৰ শালমইনা হয় বা ফুহা হয় তেওঁলোকৰ খুব বেছিকৈ 2-3 দিনতে বাঢ়ি যায় সেইবাবে এই বস্তুবোৰ এই খাদ্যসমূহ ছালখন ভাল ৰাখিবৰ বাবে এভইড কৰাটো আৱশ্যকীয় এইখিনি সৰু সৰু টিপছ ছালখন ভাল কৰি ৰাখিবৰ বাবে আজি আপোনালোকৰ আগত আগবঢ়ালোঁ এইখিনি সাধাৰণতে মই কৰি থকা ডেইলি কৰি থকা ৰুটিন কিছুমান হয় সদায় সকলোখিনি কৰিব নোৱাৰিবও পাৰোঁ অফিচৰ কামত ব্যস্ত থাকোঁ কিন্তু মাজে সময়ে যিমানখিনি পাৰোঁ কৰি আছোঁ 40 বছৰ অতিক্ৰম কৰাৰ পিছতো ছালখন যিমান পাৰোঁ ভালদৰে ঠিক কৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু হয় মই ভাল ফল পোৱাৰ বাবে আপোনালোকক ভিডিঅ'ৰ যোগেৰে শ্বেয়াৰ কৰিছোঁ অৱশ্যে কিছুমান চেঞ্জেছ আমাৰ সকলোৰে আহিবই আপোনালোকৰো হয়তো আহিছে আৰু মোৰো হয়তো অকণমান হয়তো চেঞ্জেছ আহিছে তথাপিতো চেষ্টাটো আমি কৰিবই লাগিব বেয়া হ'ব বুলি এৰি দিলেতো আৰু বেছি বেয়া হৈ যাব নহয় জানো নতুন এটা ভিডিঅ'ৰ যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে সামৰোঁ ভিডিঅ'টো কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নমস্কাৰ